আসসালামু আলাইকুম এভরিওয়ান, নমস্কার, স্বাগতম জানাইছো অন্য এক ব্লগলৈ। আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে। এইমাত্ৰ সপা উঠি আহিছোঁ আৰু উঠি আহি পেলাই মই যোৱা ব্লগতে কৈছিলোঁ যে মোৰ কাপোৰ ধুব লগা আছে, সেয়ে ঠাণ্ডা আছে যে সেইকাৰণে মই পৰ্দাকেইখন খুলি লওঁ বুলি ভাবিছোঁ। পৰ্দা আৰু খিৰিকীৰ যিমান যি কাপোৰ আছে মই গোটেইখিনি মানে আজি আমাৰ ছাইডটো ধুই দিম আৰু সেই বুলিকে ভাবি পেলাই মই ৰাতিপুৱা এইখিনি খুলি লৈ আছোঁ। পৰ্দাকেইখন খুলি থাকোঁতে মই গ্ৰিলকেইখনত অলপ ধূলি হোৱা দেখিছোঁ। আচলতে গ্ৰিলত এয়া চাফা কৰিবলৈ তেনেকুৱাডাল ঝাৰু পায়, কিন্তু মই এডাল দিয়ে মাৰি দিছোঁ আৰু। আৰু তাৰপিছত মই ৱালকেইখন অকণমান হেৰি কৰি পেলাই গোটেইকেইখন মই খুলি ল'ম। আৰু এইখন কেলেণ্ডাৰ আচলতে আব্বাই হায়দৰাবাদৰ পৰা আনিছিলে, সেইখন মই মোৰ ৰুমত লগাইছিলোঁ। আৰু সেইখন লগাই পেলাই মই এইখন খুলিবলৈ চেষ্টা কৰিছোঁ, এই পৰ্দা কাপোৰখন। আৰু এইখন যে ইমানেই অশান্তি দিলে, যাৰ কাৰণে মই সেইডালেই খুলি পেলালোঁ, মানে ইমান খং উঠিছে পেটে পেটে। আৰু গোটেই চকী টেবুলখিনি মই অকণ অকণকৈ ধুই দিওঁ বুলি ভাবিছোঁ। আচলতে কি হৈছে জানেনে, মানে আমাৰ কিছু কিছু ছোৱালী মানুহৰ প্ৰব্লেম থাকে, সেই প্ৰব্লেম হোৱাৰ পাছতে মানে কি হয়, ঘৰটো অকণমান চাফা কৰি দিলে ভাল লাগে। এইটো কোনো ধৰণৰ চাইণ্টিফিক ৰিজন নাই যে চাফা কৰিবই লাগিব, কিন্তু কৰি দিলে মানে কি হয়, ভাল লাগে, সেইবাবে কৰি দিয়া হয়। আৰু সকলোৱে কৰে, মই যিমান দেখিছোঁ আৰু, মুঠতে সকলোৱে চাফা কৰি আৰু। সেইকাৰণে ইয়াতে মই তেনেদৰে চাফা কৰি দিছোঁ অলপ অলপকৈ। আৰু যিহেতু এতিয়া ঘৰত মানে কিমান কিবাকিবি কামো হ'ব লগা আছে, এইবোৰ আপোনালোকে দেখি থাকিব ব্লগবোৰত, সেইবোৰৰ কাৰণেও মোৰ ঘৰটো চাফা কৰিবলগীয়া আছিলে, সেইবাবে মই এইখিনি কৰি চাফা কৰি দিছোঁ। মায়ে ৰুটি বনাই আছে আৰু এইফালে এয়া চাওক, মই মেচিনতে কাপোৰখিনিও দি দিছোঁ আৰু যিমান যি আছে সেইখিনি মই কৰি যাম। মায়ে মোক চাহ খাবলৈ মাতি আছে, কিন্তু চাহ খোৱাৰ আগতেই মই সদায় পানী খাওঁ, পানী অকণমান মই খাওঁৱেই, গৰম পানী। গৰম পানীত মই এই তুলসীটো, এইটো আমাৰ আব্বাই দিছিলে, মোৰ মানে খুব গেছৰ প্ৰব্লেম হৈছিলে মাজতে, তাৰপিছত এই দৰৱটো মই 15 দিনমানৰ পৰা খাই আছোঁ। খাওঁতে মই ইমানেই ভাল পাইছোঁ, মানে মোৰ কোনো ধৰণৰ গেছৰ প্ৰব্লেম নাই। মই অকণমান গৰম পানী লৈ পেলাই তাতে 2-3 টোপাল দি দিওঁ। আৰু দামটো হৈছে 250 টকা, আপোনালোকে যদি অনলাইন বা যেনেধৰে নহওক কোনোবা আয়ুৰ্বেদিক চপতো পাই যাব। আৰু খাই আহি পেলাই মই এতিয়া কাপোৰখিনি অকণমান মেচিনৰ পৰা উলিয়াই দিছোঁ। যিখন দাঁত সেইখন হেৰি আছে যে কম্বলৰ নিচিনা কভাৰ, সেইখনে মানে বেছি টান লগাই দিয়ে, কে অশান্তি লগাই দিয়ে। কে সেইখিনি কৰি মেলি মই গা ধোৱাৰ পাছতে আপোনালোকক লগ পাম। গাটো ধুই লওঁ এইখিনি চাফা কৰাৰ পিছত, চাই থাকিব ব্লগ। হেল্ল', গা ধুই আহিলোঁ, বিচনা দেখিছে নহয়, যেনে যেনে এখন পাৰি দিলোঁ। আৰু আজিও কাম কৰা মানুহ আহিছে, তেওঁলোক লাগি আছে। আৰু আগফালে মাহঁতে কিবা এইবোৰ টিন চিন যে পুৰণা টিনবোৰ আছিলে, সেইবোৰ মানে হেৰি কৰি দিছে, বিক্ৰী কৰি দিছে। আৰু তামোল কাটি আছে, কিজনলৈ মই চাহ বনাব লাগিব। কিন্তু তাৰ আগতে বস্তু এটা দেখাওঁ, এইটো ফ্লেগ হেত মোবাইলটোৱে পৰি গৈছে। এইফালে কেক এটা বনাই আছে, এওঁ আহিব বুলি কেক এটা বনোৱা হৈছে। আৰু এইফালে কেকটো কিন্তু কাৰেণ্টটো যে গুচি গ'ল, চাওক সোমাই গ'লগৈ অকণমান, কাৰেণ্টটো গুচি গ'ল যে, সেইবাবে থাকক আৰু। এইফালে মামী এগৰাকীয়ে কচু দি গৈছে আৰু ঔটেঙা, আজি কচু টেঙা বনোৱা হ'ব, ইয়াত থাকক। কিন্তু মই মানুহকেইজনৰ কাৰণে চাহ বনাওঁ, তেলত মানে ভাজি দিম, মানে অকণমান ৰিফাইন দি দিম আৰু। তাৰপিছতে এয়া মায়ে ৰাতিপুৱা বনাইছিলে, মানে অলপ আগত আৰু, মই ৰুটি খালোঁ। দুপৰীয়া ভাত পানী খোৱা হৈ গ'ল। আজি আমাৰ আঞ্জা, কচু আঞ্জা বনোৱা হৈছিলে, ইমান টেষ্ট লাগিছিল নহয়, মই বিৰাটেই ভাল পাওঁ। আৰু কচু মোৰ খুবেই প্ৰিয়, যদি আপোনালোকে মোৰ আগৰ ব্লগবোৰ চাই নিশ্চয় বুজি পায়, মাহঁতৰ ঘৰত থাকোঁতে বা তেনেকুৱা ধৰণৰ। আৰু মই বিচনা চাদৰখিনি পাৰি দিছোঁ কাৰণ মোৰ টিউচন আহিব, আৰু আজি লাষ্ট টিউচন, মই টিউচন নলওঁ আৰু কাৰণ হৈ গৈছে, তে টিউচন আহিব তাৰপিছত। গুড মৰ্ণিং গাইজ, যোৱাকালি ব্লগটো মই আৰম্ভ মানে শেষ কৰিবকৈ নোৱাৰিলোঁ, আজি সেয়া লগ পাইছোঁ আকৌ। হেল্ল', আজি হৈছে নেক্সট ডে, আজি কিবাৰ, আজি দেওবাৰ। মই ঘৰলৈ যাওঁ, মাহঁত দিব্যতৰ ঘৰলৈ যায়, আৰু সেইকাৰণে মই চাৰ্জাৰডালে আৰু ষ্টেণ্ডডালে লৈ লৈছোঁ। কি কি কৰোঁ কি কি নকৰোঁ এতিয়া দেখুৱাম আৰু।
চাই থাকিব ব্লগটো। মোৰ ওলাই হৈ গ'ল কি ৰ'ব, মই কেনেকুৱা কুৰ্তা এটা পিন্ধিছোঁ, এই মোৰ পুৰণা কুৰ্তা এটা পিন্ধিছোঁ ৰ'ব। দেখুৱাব পৰা জেগা এইটোহে যে, সেইকাৰণে দেখুৱাইছোঁ। লাইটটো দিব লাগিব এতিয়া, লাইটডাল দিবলৈ মই এনেকুৱা এডাল লৈ লওঁ, দুখি নাপাওঁ যে নহ'লে। এতিয়া চাওক, অকণমান মই নিজেও দেখা নাই, হৈ গ'ল। এইখন মোৰ নাম মাইনাৰ, সেইখনকে লৈছোঁ। কাণফুলযোৰ এযোৰ নেৰাই আহিলোঁ। আম্মাই কয় কৈছে কি, তই যেতিয়া যিটো বস্তু লৈ লওঁ সেইটোকে পিন্ধিয়ে থাকক, তেনেকৈ আৰু। বাৰু মাইনাকেইটা ফোন মাৰিম আৰু যাম। গ্ৰীণ টি খাম বুলি কৈছিলে নহয়, কোনে গ'ল? ঘৰৰ পৰা আহিলোঁ, মানে ঘৰলৈ আহিলোঁ আৰু। আৰু এতিয়া আমি পুখুৰী পাৰে পাৰে এনেই অকণমান এইফালে। মাইনা গৈছে যে ময়ো গৈছোঁ বুলি ভাবি, ময়ো যাওঁ বুলি ভাবিছোঁ। তাই মানে মোক মাতি আছে আৰু মই এইফালে আহি অহাই নাই বহুত, এবাৰ নে দুবাৰহে আহিছোঁ, সেইকাৰণে আহি আছোঁ। হাই গাইজ, গা ধুলোঁ আৰু আহিলোঁ। অৱশ্যে এতিয়া 11:30 বাজিলে, চাহো খালোঁ, কিন্তু এতিয়া ওচৰৰে বাইগৰাকী ঘৰলৈ যাওঁ, সেইকাৰণে মই ওলাই আছোঁ। মাও যাব, মাইনাও যাব, ময়ো যাম। চুলিখিনি ধুই দিলোঁ, ইয়া শুকাই গ'ল। বা মানে হেৰি, আমাৰ আব্বাৰ আব্বা উকিল বাপ হৈছিলে যে, উকিল আব্বা হৈছিলে সেইগৰাকী ছোৱালী পম্পী বাই বুলি কয়, তেওঁলোকৰ ঘৰলৈকে যাওঁ। এনেই ক'লৈকে যোৱা নহয়, কিন্তু আজি ভাবিছোঁ এনেই অকণমান ওলাই যাওঁ, নহয় জানো। আৰু এটা কথাখিনিতে কৈ থওঁ, হাজবেণ্ড কেতিয়া আহিব আপোনালোকে জানিব বিচাৰি আছে চাগৈ, সেইকাৰণে মই কৈ দিওঁ যে হাজবেণ্ড আহিব 7 তাৰিখে, মানে 6 তাৰিখ আজি, কাইলৈ আহিব। তেতিয়াহ'লে নেক্সট ব্লগবোৰত নিশ্চয় দেখা পাব, কিন্তু আজি নেদেখে। আজি মই এইটো ব্লগ কালি যিহেতু আৰম্ভ কৰিছোঁ, তেতিয়াহ'লে মানে মই ব্লগটো শেষ কৰি দিম আৰু আজিয়ে। মাহঁতৰ ঘৰতে চাগৈ শেষ কৰিম ব্লগটো। আৰু আবেলি টিউচন আছে, টিউচন পোৱাকৈ মই যাবগৈ লাগিব। মাহঁতো আহিব 4:30 বজাত পোৱাকৈ আহি যাব, মোৰ ফোন মাৰিব, তাৰপিছত মই যামগৈ। দেখে আৰু কাণফুলযোৰ ভাল পাওঁ, জানি এযোৰকে পিন্ধি যাওঁ। এয়া অনলাইনৰ পৰা, অঁ মা দিয়াচোন বস্তুটো দেখাওঁ। চেইন এডাল অৰ্ডাৰ দিছিলোঁ, আচলতে এটা বস্তু অকেজন এটা আহি আছে, মানে পিছে পৰে ক'ম। এইটো পিনাজে অৰ্ডাৰ দিছিলে, পিনাজে অৰ্ডাৰ দি দিছিলে ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ। চেইন এডাল দিছিলোঁ মই, আহিলে এডাল চাওকচোন, ইমান মৰম লগা। আৰু ফ্লিপকাৰ্টত যে জোৱাল, মানে এনেকুৱা হেৰি চেইনবোৰ বা যিকোনো গহনাবোৰ ভাল আহে, পিন্ধি পেলাই পাছত দেখুৱাম যেতিয়া মই পিন্ধিম, কিন্তু কেনে লাগিছে জনাব। ষ্টাইল কৰিছোঁ গাইজ, এডাল উলিয়াই লৈছোঁ, কেনে লাগিছে? কমেণ্ট আহিছিলে, কমেণ্ট এটা আহিছিলে, হেৰি কৈছে, বা তুমি যোৱাকালি ব্লগটোৰ কথা সুধিছিলে, মানে যে বা তোমাৰ আজি ব্লগটোত ইমান হাঁহি আছা, মনটো চাগে ভাল লাগি আছে ভিনদি আহিব বুলি। তেনেকুৱা নহয়, নৰ্মেল, মানে অকণমান আচলতে ঘৰত এতিয়া আব্বা আহিল যে, আব্বাই অলপ ফূৰ্তি চুটি কৰি থাকে, আৰু লগতে এতিয়া ঘৰলৈ আহিছোঁ। ঘৰত আহিলে মোৰ মন চিনো ভাল লাগে, যেতিয়া ঘৰত অকলে থাকোঁ, মাৰ লগত থাকোঁ, ধৰি লওক শাহুমাৰ লগত, বহুত আমি মানুহ একদম ফেট ফেট কৰি নাথাকোঁ নহয় দিয়কচোন। আৰু এতিয়া আব্বা আহিছে নহয়, মানুহ তিনিজন মানুহ হৈছে, কথা বতৰা হৈছে, ভাল লাগে মানে। আৰু ঘৰত মানুহ লাগে সেই বস্তুটো বুজি পাইছোঁ, মানুহৰ অভাৱ মানে হৈছে, সেইটো এটা অনুভৱ কৰিছোঁ। আৰু অকলে কেৱল কয় যে হাজবেণ্ডৰ লগতহে অকলে থাকিব পাৰি, এনেই ধৰি লওক অকলে নিজৰ মাৰ লগতো থাকিবলৈ ব'ৰ লাগি যায়, ঠিক তেনেকুৱা নিচিনা এটা কথা। কাৰণ গিৰিয়েক থাকিলে যে এই আমুকলৈ ব'লা, তামুকলৈ ব'লা, কিন্তু শাহুমাক বা মই নিজৰ মাকো লৈ যাব নোৱাৰোঁ নহয় জানো। সেই কথাটো মানে, ফূৰ্তি কৰিবলৈ মানুহক কিবা এটা কাৰণ লাগে, সেইটোৱেই। এতিয়া মোৰ ওলাই হৈ গ'ল আৰু ব'লক এতিয়া আমি আমাৰ যাত্ৰা আৰম্ভ কৰোঁ। এনে যাত্ৰা একেবাৰে ট্ৰিপলৈহে যাওঁ। হেল্ল', আমি আহি পালোহি। বাৰু অকণ পাছতে দেখাম নেকি, কাৰণ মানে একদম নাইটি চাইটি পিন্ধি গোটেইজনী কিবা হৈ আছে, কেনে অলপ পাছত দেখাম। আৰু আৰু আজি ইয়াতে মানে দুৱা অকণমান কৰাইছে, সেইকাৰণে মই আহিছিলোঁ আচলতে। এইফালে মাংস বনাবৰ কাৰণে লাও চাও কাটি থৈছে, আৰু কচুগুটি বনাব। কিবা কচুগুটি সৰু সৰু নেকি, ৰেচিপি নিদিওঁ আৰু, কিন্তু কি কি বনায় সেইখিনি মই দেখুৱাম বাৰু। আৰু কি কি কৰোঁ দেখুৱাম, এতিয়া চাহ খাম, চাহ বনাইছে। মই যে মই অথনি সেইটো চাহ দিয়াই নি,
মই এনেই চানে খাওঁ নহয় জানো, মোৰ মানুহৰ আকৌ চানি দিলে উচপিচ লাগি থাকে। মই আপোনাকো কৈ থৈছো যদি মই কেতিয়াবা যাওঁ মোক চাহ দিবই, লাল চাহ দিব, কিন্তু গাখীৰ চাহ নিদিব। দেখিছে নহয় এয়া মানে বাৰ সৰু ছোৱালীজনী, মই আহোঁতে তাই কেঁচুৱা আছিলে, এতিয়া অকমান ডাঙৰ হৈছে, মই বোলে দেখিবলৈ এই নিচিনাই আছিলে কোৱা এতিয়া। এয়া আমাৰ আঙ্কল হয়, আণ্টি এগৰাকীও আছিলে, বহুত মৰম কৰিছিল। এতিয়া আণ্টিক আমি লগে নোপোৱালোঁ, মই বিয়া হোৱাৰ পৰা আণ্টিক নেদেখাই হ'লো, এই আঙ্কলজনে বিয়া পাতিবলৈ তাতে সোমোৱাই থৈ দিছে। আজি আকৌ এয়া ইয়াতে চাওকচোন কলডিল বনাইছে, আজি মানে খুবেই প্ৰিয় প্ৰিয় খাদ্যবোৰ বনাইছে, মই বিৰাট টেষ্ট পাওঁ। আৰু কচু যে বনাইছে নহয়, কচুৰ লগতে গৰৈ মাছ, ইয়াত চাওক, মই মানে দেখি পেলাই নিজে লৰাই দিবলৈ বাধ্য হৈ গৈছোঁগৈ মানে আপোনালোকক দেখুৱাওঁ বুলিয়েকে, ইমান মজা লাগিছিলে গোন্ধটোতেই, আৰু খাইটো যে কিমান মজা লাগিব আৰু ঠিকেই নাই। এইফালে দোৱা কৰিবলৈ জোনা বাঢ়ি গ'ল, দোৱা কৰালে, তাৰপিছতে মই আপোনালোকক অকণমান দেখুৱাই দিছোঁ। টুপিটো পিন্ধি থাকাচোন, টুপিটো পিন্ধি থাকা, দোৱা কৰিলা, দোৱা কৰিলা, অকণমান দেখুৱাম বুলি ভাবিলোঁ, এইখিনিতে দুই এখন ফটো উঠিম বুলি ভাবিছিলোঁ। ইয়াতে বিৰাট ভাল লাগে জেগাখিনি, অকণমান আমি যে এয়া আমাৰ দুটা ভাগিন, নাই দেখিছে নাই, একদম দোৱা কৰিছে বুলি কি ধুনীয়াকৈ একদম গোটেই একদম হিজাব চিজাব মাৰি আছে। আৰু এয়া আমাৰ চাওক ল'ৰা, ধুনু বুলি মাতোঁ তাক, আৰু তাইক মাৰিয়া বুলি মাতোঁ। এয়া বা পাৰ হৈ গ'ল, অ' বেটি তুমি মুঠি দিলা নেকি ইয়াত, নাই মুঠা, কিয় ভিজি আছে, তুমি ভৰি ভৰি ধুই পেলাই পানী ইয়াত থৈছা মানে, হা দাঁতকেইটা দেখুৱাই দিয়া, হাই দিয়া, হাই, হেল্ল' হেল্ল' কোৱা, হেল্ল' নাহাই বা নাহাই। ভাত পানী খালোঁ আৰু এতিয়া যাবলৈ লৈছোঁ, 3:00 বাজি গ'ল, মোৰ টিউশ্যনো আছে। মই যে কথা কৈ থাকিলে দাদীহঁতে এনেকৈ চাই থাকে, কি কৈ আছে মানে, আৰু বাঘ যে দেখাম বুলি কৈছোঁ, এয়া চাওক এতিয়াও সেই ওকণি মেলে পাই, কি দেখুৱাম, সেইকাৰণে এতিয়া এনেকৈ দেখুৱাই দিছোঁ যাতে তুমি মই আহিলে ধুনীয়া হৈ থাকা নেক্সট টাইমৰ পৰা। আৰু এতিয়া মই যাওঁগৈ, মোৰ কাণফুলযোৰ মাইনা হাতত দি পঠাবা, হা আব্বালে চাওক, মোবাইলটোতো মানে টিভিটোৰ আগতেতো আমি যেতিয়া মানে টিভি টিভি চাওঁ কেতিয়াও ৰিমোট নাপাওঁৱে, এতিয়া নেকি মোবাইলটোতো এনেকৈ চাই থাকে, আল্লাহ, ভালেই পালোঁ মানে আচৰিত, ইমানেই নিউজ বুলি পগলা, মানে তাৰ নিউজ এটা দিলে কিবা ক'ভিডৰ ভেকচিন লৈ কি হেৰুৱালে, ৰ'বচোন মই টাইটেলটো চাই লওঁ এক মিনিট, ৰ'বচোন, কি আছামিজ নিউজ, কোভিড লৈ কি হেৰুৱালে, কি চালানো, ভেকচিন লোৱাসকলে দুটাকৈ বস্তু হেৰুৱালে, কি সম্পূৰ্ণকৈ জানক, মোৰতো মানে ফ্ৰণ্ট কেমেৰা আছে যে বেকা বেকা লাগিব পাৰে, সেইটোকে চাই আছে, তাকো একদম কোনো ডক্টৰে কোভিড নাই নাই বোলে, এতিয়া বৰ্তমান মানে নিউজটোৰ মতে কোভিড নাই আৰু কোভিড নাথাকিবও পাৰে, নাজানো বাৰু সিমানখিনি, কিন্তু বৰ্তমান, আৰে মই কথা কৈ আছোঁ নে নাই বাৰু, চাউণ্ডটো কমাই দিয়া, কিন্তু এতিয়া চবতকৈ বেছি বেয়া লাগিছে ইউক্ৰেইনৰ যুদ্ধ, ইউক্ৰেইন আৰু ৰাছিয়াৰ যুদ্ধ, আব্বা তুমি চাই আছা ইউক্ৰেইন আৰু ৰাছিয়াৰ যুদ্ধ কি হৈছেগৈ, আব্বাৰ পৰা ৰিপৰ্ট লওঁ, কি হৈছেগৈ, কি হৈছেগৈ, ইউক্ৰেইনৰ বহুত ক্ষতি হ'ল, মই বহুত কম নিউজ চাওঁ, কিন্তু যি গম পাওঁ আব্বাৰ যোগেদি গম পাই যাওঁ, মানে আব্বা নিউজ বিৰাট চায়, বহুত বেছি পুক আৰু, মানে বহুত নিউজ চায়, আৰু কিন্তু অসমীয়া নাচায়, আব্বাৰলৈ হিন্দী নাচায়, অসমীয়াহে চায়, হিন্দী নাচায়, আৰু আমাৰ আব্বাই বহুত ভঙা হিন্দী কয়, এতিয়া কিবা এটা ক'বলৈ দিম যদি কয় আৰু, আব্বা কোৱাচোন ক্যা কৰ ৰহে হো, কোৱাচোন ক্যা কৰ ৰহে হো, কোৱা নিউজ,
न्यूज़ देख रही हूँ क्या? हाँ न्यूज़ देख रही हूँ। मॉक्सो क्या कर रहे हो आप? मैं न्यूज़ माने कि অসমীয়াত কে হিন্দি টু ইমান হেই নহয়। অসমীয়া বহুত মানে হিন্দি নাচায়ে মাহতে বা আব্বাই, আম্মাই চালেও আব্বাই একদম নাচায়, খালি আব্বাই অসমীয়া খালি এনিটাইম মানে হেৰি চাই খুব নিউজ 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 নিউজ। অঁ আৰু আজি মই ইয়াতে থাকিম কাৰণ মাহত অহা দেৰি হ'ল শাহু মাহঁতৰ, সেইকাৰণে ইয়াতে থাকিবলৈ দিলে। এতিয়া অলপ মই ইয়াতে আছোঁ, কাইলৈ পুৱাই যামগৈ, ইয়াতে থাকিবলগীয়া হ'ল আৰু ভালেই লাগিছে বাৰু থাকিবলৈ পাই। আজিৰ ব্লগটো মই এইখিনিতে সমাপ্ত কৰিছোঁ। প্লিজ কেনে পালে তলত কমেণ্ট কৰিব আৰু মই আজি এইখিনিতে শেষ কৰি দিছোঁ ব্লগটো। পুনৰ লগ পাম, বাই বাই।